আৰু তাৰ পিছত হেউতিয়াভাৱে পৃথ্বীৰাজ নাৰায়ণদেৱ আৰু থুলুংগা বসুমতাৰী তেওঁলোকে হাইকোর্টত যেতিয়া কেছ কৰিছে চৰকাৰক নিৰ্দেশ দিছে তিনি মাহৰ ভিতৰত তেওঁলোকৰ স্থিতি স্পষ্ট কৰাৰ কাৰণে এম পকন মই এটা কথাই ক'ব বিচাৰিছোঁ যে প্ৰথম কথা যে যিসকল লোক বেটিটি বা ট্ৰাইবেল বেল্টত বিগত তেওঁলোকে আটাইকেইটা দিনৰে পৰা পূৰ্বপুৰুষে বসবাস কৰি আছিল তেওঁলোকৰ ওপৰত যাতে কোনো হাত দিব নোৱাৰে এইটো কথা মই নিশ্চিত কৰিব বিচাৰিছোঁ হয় ট্ৰাইবেল বেল্টৰ আইন বনোৱাৰ সময়ত কিছু সুৰুঙা থাকি গৈছে আমি এই বিষয়টো কেনেকৈ ৰাজনৈতিকভাৱে সমাধান কৰিব পাৰোঁ আমি সেইটোৰ ভিতৰত বেছি জোৰ দিম আৰু বিশেষকৈ এই কেছটোৰ ওপৰত চৰকাৰে কি স্থিতি গ্ৰহণ কৰে সেইটো আমাৰ কাৰণে লক্ষণীয় হ'ব লগতে এই কেছটো সম্পৰ্কত আমি নিশ্চয় কৰ্টত আমিও চেলেঞ্জ কৰিম আমাৰ বহুতে বিচাৰিছে বা বহুতে সুধিছে কি কৰিব নকৰোঁ আমি অতি শীঘ্ৰে এই বিষয়ত এটা সিদ্ধান্ত লৈ আহিম অলৰেডি আমি এইটো চেলেঞ্জে কৰি এইটো সিদ্ধান্ত হৈছে কেনেকুৱা ধৰণে কৰিম সেইটো কেৱল আমাৰ বিচাৰ বিষয় হৈ আছে আৰু এই ক্ষেত্ৰত যিটো অবৈধ ভেদাভেদৰ কথা কোৱা হৈছে বা বাংলাদেশৰ কথা কোৱা হৈছে যিহেতু এন আৰ চি প্ৰক্ৰিয়া চলি আছে তেনেকুৱা ক্ষেত্ৰত আমি জনাত তাত তেনেকুৱা কোনো অবৈধ ভেদাভেদকাৰী নাই যিসকল আছে তেওঁলোকে পূৰ্বপুৰুষৰ পৰাই আছে আৰু যদি কোনোবা তেনেকুৱা বাংলাদেশী আছে বুলি প্ৰমাণ কৰিব পাৰে তেতিয়াহ'লে আমি নিশ্চয় খেদাৰ ক্ষেত্ৰত আমি সহযোগিতা কৰিম কিন্তু এইটো লৈ যথেষ্ট ৰাজনীতি চলিছে ইলেকশ্যনৰ সময়তো ইভেন হাগ্ৰামৰ মহিলা ডাঙৰীয়াও কৈছে যে ইয়াত থকা মানুহসকলক পত্তা কাটি দিয়া হ'ব যদি তেওঁলোকে ভোট দিয়া নহয় বা পত্তা দিয়া হ'ব তেওঁলোকে যদি ভোট দিয়া হয় এনেকুৱা দুই ধৰণৰ কথাই কৈছে সেয়েহে মই আমাৰ ৰাইজক অবৰ ৰাইজক শংকিত হোৱাৰ কোনো কাৰণ নাই আমি উমৈহতীয়াভাৱে এইটো জৰিয়তে ফাইট দিম পলিটিকেলি আৰু আইনগতভাৱে দুয়োটা ফালত ফাইট দিম আৰু মই নিশ্চিতভাৱে কৈছোঁ যে আইনৰ গণ্যালয় আইনৰ সুৰুঙালয় হয়তো আমাৰ ৰাইজৰ ওপৰত হাত দিব চেষ্টা কৰিব পাৰে গতিকে সেইটো যাতে কোনোৱে দুঃসাহস নকৰে তাৰ কাৰণে আমি ঐক্যৱদ্ধভাৱে যুঁজাৰ কাৰণে আমি ৰেডি হৈ আছোঁ।